বহুত ভাল লাগিছে, পিছফাল নিব নোৱাৰিছিলোঁ, এতিয়া পিছফাল আহিছে। হেল্ল' ফ্ৰেণ্ডছ, নমস্কাৰ। আজি মই মোৰ চেণ্টাৰ গুৱাহাটীৰ পৰা, মোৰ তাত এজনী বাইদেউ আহিছে আজি বহুত দূৰৰ পৰা, বেলেগ ডিষ্ট্ৰিক্টৰ পৰা কথা পাতিম, জানিম। নমস্কাৰ বাইদেউ। নমস্কাৰ। কি নাম আপোনাৰ? মোৰ নাম ববিতা দাস বৰগোহাঁই, কিন্তু লিখোঁতে কবিতা দাস বৰগোহাঁই চাৰ্টিফিকেটত, এনেই ববিতা বুলি চবেই জানে আৰু। ক'ৰ পৰা আহিছে বাইদেউ? বৰপেটা ৰোড। বৰপেটা ৰোড, আচ্ছা, অ'কে। হাউচ ৱাইফ হয় আপুনি? হয় হয়। ঠিক আছে, এতিয়া ইয়াতে আহোঁতে কি অসুবিধা লৈ আহিছিলে এইটো শ্বেয়াৰ কৰক। মই মানে পৰি গৈছিলোঁ, যোৱাৰ পিছত চৰ্জাৰ পেইন হৈছিল, তাৰপিছত মই বহুতকেইটা মানে হেৰি কৰিলোঁ, ট্ৰিটমেণ্ট কৰিলোঁ, তাৰপিছত মই ভাল নাপালোঁ। তাৰপিছত এনেকৈ মই ভিডিঅ' হেৰিত চাওঁ আপোনাৰ এবিত, চোৱাৰ পিছত মানে মোৰ ছোৱালীৰ লগত কথাটো পাতি লৈ তাৰপিছত যোগাযোগ কৰি ইয়াত আহিলোঁ। অহাৰ পিছত মোৰ আহোঁতে বহুত পেইন আছিলে, কিন্তু এতিয়া মই হাতখন দাঙিব পৰা হৈছোঁ, মানে বহুতে ভাল লাগিছে আৰু। আগত হাতখন মোৰ ইমানলৈকে যে ইয়াত এনেকুৱা মানে এই এনেকৈ মানে বিষটো এনেকুৱাকৈ হয় যে তলফালে আহে হাতখন, ইমান নাযায়গৈ। অ'কে, এতিয়া মই বহুতখিনিয়ে নিব পৰা হ'লোঁ। খুব ভাল। আৰু মই আপোনাক কিবা ইনজেকশ্যন দিছোঁ নেকি? নাই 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 দিয়া। কিবা এলোপেথি টেবলেট চেবলেট খাইছে নেকি? নাই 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 নাই, একো একো নাই দিয়া। আচ্ছা, অ'কে, মানে নেচাৰেল হৈছে বস্তুটো? হয় হয় হয়। কেমিকেল হোৱা নাই? নাই নাই, কেমিকেল কোনো ইউজেই হোৱা নাই। অ'কে, গ্ৰেট। চ' এতিয়া ইমান ভাল যেতিয়া আপোনাৰ ৰিজাল্ট আছে, আমি আপোনাৰ ট্ৰিটমেণ্টৰ কিছুমান ক্লিপছ আমাৰ অসমবাসীক দেখাম, যে চবে জানক, নাই চবে নলেজটো পাওক যে কেনেকৈ বিনা কেমিকেল বিনা ইনজেকশ্যনত বিষ ভাল হ'ব পাৰে। আচ্ছা, আপুনি বাইদেউ এম আৰ আইও কৰিছিলে? অঁ, মই এম আৰ আই কৰিছিলোঁ। এম আৰ আইও কৰিলে? হয়। আচ্ছা, আৰু বহুত ধৰণৰ টেষ্ট কৰিছিল নেকি? অঁ, বহুত ধৰণৰ মানে নাৰ্ভৰ এটা পৰীক্ষা কৰিলোঁ। অ'কে, চ' আজি অকলে আহিছে? মোৰ ছোৱালীও আহিছে। অ'কে, কিন্তু মই এডভান্স গুচি আহিলোঁ। খুব ভাল, খুব ভাল। অ'কে, চ' আৰু বেছি লেট নকৰোঁ, ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ, কিছুমান ক্লিপছ দেখাওঁ, আৰু আশা কৰোঁ যে ইউটিউবত আপুনি ভিডিঅ'টো ফেচবুকত চাওক বা ইউটিউবত চাওক, কিন্তু যদি ইউটিউবত চাই আছে ছাবস্ক্ৰাইব কৰিব, তেনেহ'লে নতুন ভিডিঅ' পায়, আৰু ফেচবুকত চালে ফ'ল' কৰিব। প্লাছ মোৰ ইনষ্টাগ্ৰাম আছে, তাতে নতুন নতুন ৰিলছ আপলোড কৰোঁ মই, ট্ৰিটমেণ্টৰ ভিডিঅ' বনাই পেলাই আপোনালোকে লাইক কৰিব পাৰিব, শ্বেয়াৰ কৰিব পাৰিব, য'ত আমাৰ অসমবাসী আৰু গম পাওঁ, হয় নে? হয়। চ' ষ্টাৰ্ট কৰোঁ। অলপ অলপকৈ হাত উঠাই যাব, উঠাই দিওঁ, হাত উঠাওঁ, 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 আৰু উঠাওঁ, উঠাওঁ, ডাউন, পেলাই দিম। অষ্টিঅ'পৰোছিছ বুলি কয় এইটো বেমাৰ, অষ্টিঅ'পৰোছিছ। ইউটিউবত পাৰিব লাগে অষ্টিঅ'পৰোছিছ, আৰু ষ্টাডি কৰিলে ভাল ভাল খাদ্য খোৱা পাৰিব। এক চাইডে ঘূৰি পেলাই উঠি যাওক এতিয়া। এতিয়া বাইদেউ খোজকাঢ়ি চাওক কেনেকুৱা, কি ফিল কৰে, হাতটো চেক কৰক। বহুত ভাল লাগিছে, বহুত ভাল লাগিছে, পিছফাল নিব নোৱাৰিছিলোঁ, এতিয়া পিছফাল আহিছে। অ'কে, অ'কে, আৰু ধৰক, আৰু ধৰক, উঙুলিটো বেছি ধৰক, ৰিষ্ট ধৰক, কালাই এইটো ৰিষ্ট, এইটো ধৰক, এইটো, একো নাই, ষ্ট্ৰং ষ্ট্ৰং পাৰিব। আপুনি এইটো ধৰিব লাগিব এনেকৈ, লাহে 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 লাহে, য়েছ য়েছ য়েছ, এনেকৈ এতিয়া ইয়াত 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 ষ্টেপ বাই ষ্টেপ বঢ়াই যাব লাগে। অঁ, যদি খোজকাঢ়িব লাগে এনেকৈ খোজকাঢ়িব লাগে। ভেৰি গুড, ভেৰি গুড। 100% বিষতকৈ
কিমান পার্সেন্ট বিক কমি গল না এটুটু মোর একদম মানে এখিনি হেৰি জিতু আছিলে এইটুটু একদম মানে 80% বুলিয়ে কব লাগিব খুব ভাল আৰু আমি সোৱালিক খুজিম যে কারণ সোৱালিয়ে ঘূৰি আছে ইমান দিন বেমাৰ লৈ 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 হ্যাঁ না ইমান কষ্ট সোৱালিয়ে কৰি আছে এটু এটু পুৰা 100% এটু 100% এটু যে পুৰা 100% ওয়াও ভেরি গুড ভেরি গুড মার্ক এতিয়া ইমান দিন আপুনি যে মাক লৈ পেলাই দৌৰি আছে ট্রিটমেন্ট কৰাই আছে সেৱা কৰি আছে আপোনাৰ হিচাপে মাক কিমান ভাল পাইছে কাৰণ মায়ে তো কান্দিছিল আপোনাৰ ওচৰতে মই যেতিয়া ঘৰত আছিলোঁ মায়ে ইমান ডক্টৰ দেখালো নিউৰোত দেখালো ভাল পোৱা নাই তাৰপিছত মায়ে ৰাতি শুব নোৱাৰে মানে কান্দি থাকে ৰাতি শুব নোৱাৰে বাট এই দুদিন অলপমান ৰিলিফ পাইছে আৰু যেতিয়া এক্সাৰচাইজবিলাক মানে কৰাইছিলোঁ তেতিয়া প্ৰথম দিনতকৈ বহুত মানে প্ৰথম দিনা যদি ইমানখিনি নিব পাৰিছে নেক্সট দিনা ইমানখিনি নিব পাৰিছে মায়ে নিজে কৈছে যে এনেকৈ এনেকৈ কৰোঁতে মানে পটককে কেতিয়াবা লাগি যায় বাট দুবাৰ তিনিবাৰ কৰোঁতে এনেকৈ নালাগে বহুত টাইম কৈছে তেতিয়া কটককে লাগি যায় যিটো বস্তুত হৈ আছে মাৰ বাট বহুতখিনি ৰিলিফ পাইছে আজি চেঞ্জেছ আছে হাঁ বহুতখিনি মানে মাইণ্ডটো এইখিনি লগে হাত নিব নোৱাৰে এদিন মই জাষ্ট এনেকৈ দিছিলোঁ মূৰ ঘূৰাই পৰি গৈছিল মানে ইমানে বিষ আছিলে মূৰ ঘূৰাই পৰি গৈছিলে বিচনাত তো সেইটোৰ পৰা যে আজি ইমানখিনি লগে নিব পাৰিছে খুব ভাল বঢ়িয়া আৰু ইমান ভাল মানে ছোৱালী যে মাৰ বিষটো লৈ পেলাই মানে মাক মানে য'ত ভাল হ'ব তাতে লৈ যায় মাৰ মানে ঠিকছে সেৱা কৰি আছে হয় না ভাল কৰিবৰ কাৰণে মানে বহুত আছে মই যিমান চেষ্টা কৰিছোঁ মোতকৈ বেছি এজনীয়ে চেষ্টা কৰিছে চ' খুবেই ভাল লাগিল আৰু আশা কৰোঁ যে ভিডিঅ' আপোনালোকে ভাল ভিডিঅ' ভাল লাগিব আপোনালোকক আৰু শ্বেয়াৰ কৰিব যিমান শ্বেয়াৰ কৰিব ইমান মানুহ ভাল হ'বলৈ পাৰিব চ' বাইদেউ আপুনি আমাৰ অসমবাসী আমাৰ মহিলাক কঁকাল বিষ ডিঙি বিষ হাত বিষ ভৰি বিষ আঁঠু বিষ কিবা কিবা সৰু কথা ক'ব বিচাৰিব আপুনি নমস্কাৰ মই গোটেই অসমবাসী ৰাইজকে ক'ব বিচাৰিছোঁ মোৰ হাতখনৰ একেবাৰে মানে মই ইমানখিনি দাঙিব নোৱাৰিছিলোঁ কিন্তু এতিয়া মই ইমান ধুনীয়াকৈ মই এফাল সেইফাল কৰিব পৰা হৈছোঁ আপোনালোককো কৈছোঁ আহক ডক্টৰ ছাৰৰ তাত আপোনালোকে ট্ৰিটমেণ্ট কৰক বেক পেইন স্লিপ ডিছ যিকোনো পেইনে আপোনালোকে ইয়াত আহিলে আপোনালোকে একেবাৰে মানে গোটেই অসুখটোৱে মানে ভাল হৈ যাব সকলোৱে আহক সকলোৱে আহি পেলাই যেতিয়া চিকিৎসা কৰিব তেতিয়া গম পাব যে ছাৰ আৰু ছাৰৰ চিকিৎসাৰ লগতে ছাৰৰ ব্যৱহাৰটো বহুতেই ভাল মই ভাল নহয় ভাল মানুহক সদায় ভালে লাগে বাইদেউ ভাল এইটো কাৰণে সব ভাল ডক্টৰ বহুত বহুত ভাল চিকিৎসাৰ লগতে তেওঁৰ ব্যৱহাৰটো ইমান ভাল ৱেলকাম ভাল লাগিল এনেকৈ কৰি দিব আপোনালোকে এনেকৈ কৰিব চব আহিব